প্ৰথমতে পূজনীয় ভণ্টালৈ নমস্কাৰ। এইখন ৰহন শ্যাম গাঁও। মোৰ নাম শ্ৰী ৰুদ্ৰজ্যোতি শ্যাম। এই বিয়াখনৰ দান উৎসৱ আমি অহা ফেব্ৰুৱাৰী মাহ 26 আৰু 25 তাৰিখে উৎসৰ্গা কৰিম ভিক্ষুসংঘৰ ওচৰত। মই উদযাপন সমিতিৰ সভাপতি। তাৰ পৰা ইয়াত স্থাপন হৈছিল আপোনাৰ 1957ত। তাৰ পৰা এখন নতুনকৈ বনাইছিলোঁ, যদি এখন বেয়া হৈ যোৱাত পুনৰ আৰু এখন বনালোঁ। তাৰপৰা আৰু এখন এতিয়া বৰ্তমান যিখন বনাই আছোঁ এইখন আমাৰ বৰ্তমানৰ প্ৰজন্মই আৰু গাঁৱৰ ৰাইজৰ সহযোগত আমি এইখন বনাই স্থাপিত কৰিছোঁ। ইয়াত বিভিন্ন ধৰণৰ মঠ মন্দিৰবোৰ আছে, প্ৰত্যেকে নিজৰ নিজৰ ব্যক্তিগতভাৱে তেওঁলোকে উৎসৰ্গা কৰিছে। তেওঁলোকৰ পিতৃ মাতৃ তেখেতসকলৰ হেৰিয়াত বা তেখেতসকলে বৰ্তমান সুখে শান্তি থাকিবৰ কাৰণে সেই বস্তুবিলাক দান কৰি তেখেতসকলে নিৰ্মাণ কামনা কৰি আছে। अभी तो हम लोग का मोनास्ट्री अभी कोरोना का वजह से उस समय में कलर सलर पेंटिंग खत्म नहीं हुआ है, तो अभी से फिर शुरुआत किया। अभी शुरुआत हुआ था, फिर अभी तो फाइनेंस हो गया। तो हम लोग अरुणाचल प्रदेश का और गोटेन पकुड़ा मेरा गुरुदो वही गए हैं, तो वहाँ से उपासक उपासिका हमको इन्वाइट करके यहाँ में लाया था। तो हमने आया था वो लोग का खुशी से, हम भी खुशी से आए यहाँ में। तो कैसे हम लोग को बुद्धिज्म तो वो आगे बढ़ाने के लिए उसी तरह से वो हम लोग करके वो इतना तक आया। इतना तो हम लोग अभी मंदिर में हम तो पता नहीं कितना कितना बुरा था वो बस अपना 1956 हमें लिखा हुआ था 1956। तो हम तो आया था यहाँ में, ये नया जब हम आया था ये मोनास्ट्री नया मोनास्ट्री, तो हमें नया भंडे तो मंदिर में दान करने के मिला। अभी दान करने का समय आ गया 22 और 25 26 फेब्रुवरी में हम लोग का दान देगा। तो वो समय में सबको इनवाइट किया गाँव गाँव में देश में। तो उसी समय में हम भी खुशी है, तो सब लोग का साथ में गुरु लोग को भी बुला के सब लोग को आशीर्वाद दे के सब लोग को मैं ज्ञान रास्ता देकर अच्छा से सुखी है शांति सुख खानी होके होने के लिए हम लोग वही कर्म कर रहे हैं। इसलिए ना सर थैंक यू घंटे এফালে আপোনালোকেও ইয়াত নামঘৰত সহায় সহযোগ কৰিবৰ কাৰণে আহিছে। আপোনাৰ নাম কৈ দিওঁ। মোৰ নাম তুলিধৰ শ্যাম। আপোনাৰ? মোৰ নাম মদন শ্যাম। মই এই বিহাৰৰ পাঠে কাম কৰোঁ, ভান্তিৰ তলত। ভান্তিক মইহে মানে সহযোগ কৰোঁ। সহযোগৰ কাৰণে ধন্যবাদ। 2008 চনৰ পৰা মই সেই কামটো লৈ আছোঁ ভান্তিৰ লগত। ভান্তিৰ লগত ধন্যবাদ আপুনি সহযোগৰ কাৰণে। এতিয়া আপুনি অকল নহয় আমাৰ সমাজৰ কাৰণে আপুনি কৰি আছে, গাঁওখনৰ কাৰণে, সমাজৰ, আমি বুদ্ধিষ্টসকলৰ বুদ্ধিজিমসকলৰ সকলোৰ কাৰণে কৰিছে, নহয় জানো? বহু বহুত ধন্যবাদ। আপোনাৰ শুভ নামটো? মোৰ নাম উজ্জ্বল শ্যাম। উজ্জ্বল শ্যাম, এইখন গাঁৱৰ বাসিন্দা। আপোনাৰ নাম সম্পূৰ্ণ কৈ দিয়ক গাঁৱৰ। গাঁওখন নাম ৰহন শ্যাম গাঁও, পোষ্ট অফিচ সাপেখেতি, থানা সাপেখেতি। সদস্য হিচাপে আছোঁ। এই মঠ মন্দিৰ বনোৱাৰ কমিটিখনতো মই আছোঁ, গতিকে যথেষ্টখিনি ৰাইজে সহায় সহযোগ আগবঢ়াইছে আৰু নিজৰ ব্যক্তিগত হিচাপে দান দক্ষিণা কৰিছে। মঠ মন্দিৰবিলাক মানে সুন্দৰভাৱে হৈছে, গতিকে অহা 25 আৰু 26 তাৰিখে আমি দান উৎসৱটো পাতিবলৈ লৈছোঁ। গতিকে অসমৰ তথা অৰুণাচলৰ আমি বিভিন্ন প্ৰান্তৰ ৰাইজক আমি নিমন্ত্ৰণ কৰিছোঁ, তেওঁলোকো যথাসময়ত আহি আমাক উপকৃত কৰিবলৈ আমাৰ আশাবাদী। ধন্যবাদ।